গণতন্ত্ৰৰ চতুৰ্থস্তম্ভ হৈছে সংবাদ মাধ্যম, আৰু এই সংবাদ মাধ্যমে যিখিনি ভূমিকা গ্ৰহণ কৰিছে ভূমিকাত ক'ৰবাত হয়তো খুঁটিনাটি থাকি গৈছে, কাৰণ যিখিনি নিউজ দিব লাগে সেইখিনি নিউজ দিয়া নাই, হয়তো ক'ৰবাত কিছুমান নিউজ কাটি বেলেগ এটা নিউজ দিছে, ক'ৰবাত নকৰিবলগীয়া নিউজ কৰিছে, যিখিনি নিউজ দিব নালাগে ছ'চিয়েল মিডিয়াত, যিখিনি নিউজ দিয়াৰ ফলত আজি একাংশ যুৱ প্ৰজন্ম হয়তো বেয়াৰ ফালে গৈছে, হয়তো কোনোবাই হয়তো ভাল পথ আঁকোৱালি লৈছে, কাৰণ সংবাদ মাধ্যমত বিভিন্ন বাতৰি প্ৰচাৰ হয়, সেই বাতৰিসমূহ হয়তো কিছুমান সঁচা কিছুমান মিছা, কিন্তু সেই সঁচা মিছা কথাবিলাক হয়তো বহুতেই নাজানে, কিছুমান মিছা নিউজ হয়তো কেতিয়াবা পাব্লিছ কৰিবলগীয়া হয় ভিউজৰ কাৰণে, কিছুমান নিউজ দিও হয়তো টি আৰ পি পাবলৈ সক্ষম নহয়, সেইকাৰণে কিছুমান নিউজ নিদিয়ে, সেইকাৰণেই সংবাদ মাধ্যমক চতুৰ্থস্তম্ভত যদিও অসমবাসীয়ে ৰাখিছে কিন্তু শিখা শৰ্মাই ৰখা নাই। আজি শিখা শৰ্মাই কৈছে যিবিলাক নিউজ দিব লাগে সেইবিলাক হয়তো নিউজ নিদিয়ে, আজি গাঁৱৰ যিখিনি পৰিৱেশ সেই পৰিৱেশখিনি দেখাব লাগে নিউজত, কত কত কি হৈছে কি নাই হয়তো দেখুওৱা নাই, মানে যিবিলাক নিউজ দিব লাগে সেইবিলাক নিউজ দিয়া নাই বুলি কৈছে, য'ত দুৰ্নীতি হৈছে দুৰ্নীতি সম্পৰ্কে মাত মতা নাই নিউজ কৰি পেলাই, গতিকে এইখিনি কথাৰ ওপৰত আজি শিখা শৰ্মাই যিখিনি মন্তব্য কৰিছে মন্তব্য শুনাম, কাৰণ এইগৰাকী শিখা শৰ্মাই বিভিন্ন সময়ত বিভিন্ন মন্তব্য কৰি ছ'চিয়েল মিডিয়াত যিহেতু ট্ৰেণ্ডত থাকে, আৰু আজি শিখা শৰ্মাই কি বুলি কৈছে মই আপোনালোক যোৱাৰ দেখুৱাব বিচাৰিছো। সংবাদ মাধ্যমক গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ বুলি মই ক'ব নিবিচাৰো, কিয়নো গণতন্ত্ৰ নিজেই এক শক্তিশালী স্তম্ভ, নিজেই এক শক্তিশালী স্তম্ভ, গণতন্ত্ৰ কোনো খুঁটাৰ ওপৰত থিয় হৈ নাথাকে, গণতন্ত্ৰ নিজেই এক বিশাল সৌধ, গণতন্ত্ৰক কোনেও ধৰি ৰাখিব নোৱাৰে। গণতন্ত্ৰ মানে কি? গণতন্ত্ৰ মানে হ'ল ৰাইজৰ সমষ্টিত গঢ়ি উঠা মতবাদ, ৰাইজৰ ইচ্ছা, ৰাইজৰ কথা বতৰা, ৰাইজৰ বাক স্বাধীনতা, এই সমগ্ৰ বস্তুটোক আকৌ ৰাইজ নিজেই এটা ডাঙৰ শক্তি, তাৰ এটা আকৌ খুঁটা কিহৰ, খুঁটাটো নালাগে, ৰাইজ খুঁটাৰ ওপৰত উঠি নাথাকে, ৰাইজ নিজেই এটা ডাঙৰ স্তম্ভ। গতিকে এইখিনি মোৰ কথা, আৰু মোৰ মতটোৱেই যে 100% সত্য সেই কথাটো মই ক'বলৈ নাযাওঁ, সকলো মানুহৰ পইণ্ট অফ ভিউ, দৃষ্টিকোণ, সকলো মানুহৰ চিন্তা বেলেগ বেলেগ, মই মোৰ চিন্তাখিনিহে কৈছোঁ, সেই মোৰ চিন্তাটো সকলো ৰাইজে যে মানি ল'বই লাগিব সেই কথা নহয়, সকলোৱে নিজৰ নিজৰ চিন্তা ব্যক্ত কৰা প্ৰকাশ কৰাৰ অধিকাৰ আছে, সংবিধানে ভাৰতীয় নাগৰিকক সেই অধিকাৰ দিছে, সেই সূত্ৰেই ময়ো এইখিনি কথা ক'লো, আৰু সকলোৱে নিজৰ নিজৰ দৃষ্টিভংগীৰে কথাবিলাক বিবেচনা কৰাটো ভাল। মই গৰ্বিত বুলি ক'বলৈ যাওঁতে আকৌ সংবাদ মাধ্যমৰ কথাটো আহি পৰিলে, মই যে কৈছিলো যে কেইটামান নিউজ চেনেলে কেৱল মাত্ৰ চৰকাৰৰ ভাল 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 বা ভিতৰুৱা কিছুমান অঞ্চললৈ যায়, তেওঁলোকক মাতি নিব লাগে, পইচা দিব লাগে, তাৰপিছত ৰাইজে খোৱা বোৱাৰ ব্যৱস্থা কৰিব লাগে, তেতিয়াহে নিউজ কৰে, তেতিয়া মই অনুভৱ কৰিছিলো, আমিও কিছুমান নিউজ তেতিয়া কৈছিলো তেওঁলোকক, তেওঁলোকে এইবিলাক প্ৰচাৰ কৰিবলৈ বেয়া পায়, তেতিয়া মই যি ঠাইলৈকে গৈছিলো তাত দেখিছিলো ল'ৰাবিলাকে মোবাইলটো লৈ মোৰ ফটো তোলে, মোৰ ভিডিঅ' কৰে, তেতিয়া মই যে আমাৰ গাঁৱে ভূঞে সংবাদ মাধ্যম হ'ব লাগে, প্ৰতিজন ব্যক্তি এজন এজন সাংবাদিক হোৱা উচিত, এই কথাটো মই কৈছিলো, কাৰণ আমাৰ সবৰে হাতে হাতে মোবাইল আছে, আৰু কিছুমান কথা জানি লৈ আমি সকলোৱে সাংবাদিকৰ ভূমিকা আচলতে পালন কৰিব পাৰোঁ। ডিগ্ৰী লৈ কি কৰিব? মই এটাই কথা কৈছো, ডিগ্ৰী নালাগে বুলি ভুলকে নুবুজিব ৰাইজে, ডিগ্ৰী লাগে, কিয়নো নালাগে, পঢ়া শুনাটো লাগেই, কিন্তু কথা যে হৈছে যে তোমাৰ ডিগ্ৰী কিমান, তুমি যে সাংবাদিক, সেইটো কথা নহয়, কথা হ'ল সাংবাদিকতা কৰিবলৈ হ'লে কেইটামান গুণ লাগে, ডিগ্ৰীটো বাৰু থাকিলে ভাল মই বেয়া বুলি নকওঁ, কিন্তু মেইনলি কেইটামান গুণ লাগে, এইবিলাক আমাৰ উঠি অহা সাংবাদিকসকলে মনত ৰখাটো ভাল, সেই গুণকেইটা হ'ল, প্ৰথম চৰ্তটোৱেই হ'ল তেওঁ সকলো কথা সহ্য কৰি থাকিব পাৰিব লাগিব, ৰাইজে গালি দিব, ৰাইজে বেয়াকৈ ক'ব, তেওঁ সহ্য শক্তিটো লাগিব। দুই নম্বৰ কথা হ'ল তেওঁ সৎ হ'ব লাগিব, অনেষ্ট সৎ হ'ব লাগিব। সৎ মানে কি এতিয়া? সৎ মানে হৈ গ'ল মই দিনৰ দিনটো ৰাইজৰ কাম কৰিম, গধূলি আহি লগুণে থাকিম, সেইটোতো সততা হ'ব নোৱাৰে, হয়নে নহয়? কৰিবলৈ যাওঁতে এই যে ব্লেকমেইলিং কৰা হয় এই বস্তুটোৰ পৰা আঁতৰি থাকিব লাগিব। আপোনাৰ এখন ফটো আছে, আপোনাক মই ব্লেকমেইলিং কৰিম, মোক ইমান লাখ দিয়ক, সেই বস্তুটোৰ পৰা আঁতৰি থাকিব লাগিব।
সাংবাদিকজনে তেওঁৰ অনেষ্টলি সততাৰে কোনো মানুহক দম নিদিয়াকে গালি নপৰাকে কাজিয়া নপৰাকে নকৰাকে তেওঁ নিজৰ কৰ্মটো কৰি গলে মই ভাবো তেওঁ চলিবৰ কাৰণে বৰ বিশেষ অসুবিধা নহব। তিনি নম্বৰ কথাটো হ'ল আমি পৰিয়াল লৈ বাস কৰো সমাজত থাকো আমি মই আজিকালি বহুত সাংবাদিকক দেখিছো তেওঁলোকে সিধাই গৈ কাৰোবাৰ হাজবেণ্ড ৱাইফৰ কাজিয়া লাগিলে সেইটো তুলি আনি পেলাই সিয়া তুলিয়াই দিলেহি কাৰোবাৰ তিনিআলিত কোনোবা দুটা বন্ধুৰ মাজত কাজিয়া লাগিলে সেইটো আনি সংবাদ কৰিলে কাৰোবাৰ ঘৰত কিবা এটা ব্যক্তিগত বস্তু হ'ল সেইটো আনি সংবাদ কৰিলে এইটো ভুল কথা। কথা হ'ল যিটো কথাই সমাজত বিশৃংখলতাৰ সৃষ্টি কৰিব যিটো কথাই উঠি অহা প্ৰজন্মক ধ্বংস কৰি পেলাব চৰিত্ৰ বেয়া হ'ব সেইবিলাক কথাতহে সাংবাদিকসকলে আচলতে মাত মতা উচিত। কাৰোবাৰ হাজবেণ্ড ৱাইফৰ কাজিয়া লাগিলে কাৰোবাৰ ককাই ভাই মাতিক লৈ কাজিয়া লাগিলে সাংবাদিক গৈ পেলাই তাত বচি গ'ল ভাত কি বনাইছে পাকঘৰ পালেগে সেই কথাবিলাক বেয়া কথা সততাৰে ভালকে নিজৰ ঠাইখনৰ লগতে কত কি হৈছে আজি গৰাখহনীয়া হৈছে গৰাখহনীয়াৰ পিকচাৰ বিলাক প্ৰকৃত পিকচাৰ নে দেখুৱাই খুব এডভাৰ্টাইজ কৰিব গৰাখহনীয়াই প্ৰকৃত পিকচাৰটো নেদেখুৱাই এই প্ৰকৃত ছবিটো তুলি আনিব লাগিব।